মুঠৰ ওপৰত ৰাখন পাতিবই লাগিব মাঘৰ বিহুৰ লগত সংগতি ৰাখি হলো ৰাখন পাতিমে এবাৰ অ অ লাগিব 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 এলআইচিৰ মানি বেগৰ 30000 টকা ধন ৰাইজক দিছো মই আৰু মই কংখ ভাওটো পাবই লাগিব টকা বাহিৰ মাই লাভ নাই তোমাৰকে বেছি ডনেশ্যন দিয়া মানুহ আছে কোন ওলালো এটো গম পাবা পিছতহে গম পাবা অ তেনেকুৱাহে কথাটো মই দেহেকেহে লাগি আছো আৰু মই ভাওটো নাপালে কোনো কথা দিগদাৰ আছে অভিনয় ভাল হওক বা নহওক কথা নাই মোক কিন্তু কংখৰ ভাও লাগিবই খংটো যে তোমাৰ বেছি হ এই খং কিয় নুঠিব মুঠৰ ওপৰত পুতনা ভাওটো মলম এই বিতুক যে বিষ্ণু ভাও দিম মুঠৰ ওপৰত যোনে যিমান বেছি পইচা দিয়ে সিমান ভাল ভাও পাব কথা কেইটোৱে বৈদ্যকী ভাও কোনে ল'ব ৰাস পাতি বনাইছ দৈৱকেতো বৈদ্যকী কৰি পেলালে সেয়া তহঁতৰ অসমত মানুহে পালে যে পিতৃ ঘৰৰ পৰা উঠাই লৈ যাব কোনে কি লয় লৈ থাকিব ও হাজৰিকা আহিল ভালেই হ'ল দিয়া কথা আছে তোমাৰ লগত তুমিতো এই ৰাসবিলাকতো শিকাইয়ে ফুৰা ন মোক এই কংসৰ ভাওটো অলপ দেখাই দিবাচোন দেখাই দিম বাৰু গুৰুমানটো দিব লাগিব কিন্তু এই তুমি লাল খোৱা বগা খোৱা যি খোৱা মই তোমাক দি দিম নহয় কিয় চিন্তা কৰিছা তেতিয়াহ'লে ব'লা আৰু মাধুৰী আখৰ তললৈ তাতো মানুহো নাথাকে আখাটো ষ্টাৰ্ট কৰি দিওঁ আৰু ব'লা তেতিয়াহ'লে বহুত ধুনীয়া এক্টিং কৰিছে আমাৰ ইয়াত ৰাস পতাৰ কথা কৈছে ইহঁতে কিবা কৰিছে মই শুনিছো হে খবৰ পাইছ আজি কিবা অপৰাধৰ কথা কৈছে নেকি শুনি আছো জানো কি হয় এতিয়া নাজানো নহয় ভাও চাও কোনে লৈছে পিছন নাই ৰচোন বাৰু আহক ন সিহঁত আহিছে কোন এই পাঞ্চিত খাওঁ দোকানীটো যে একলাটো আহিছে মানে ক'ত নো যায় ক'ত যায় এই এইফালে কাম এটা আছে কৰি আৰু তহঁতে কি কি কৰি আছো হ'ব হ'ব যাওক ক'ত গৈছে অ ইহঁত ৰাসৰ প্ৰেক্টিচ কৰিবলৈ গৈছে নেকি ৰাসৰ প্ৰেক্টিচ কোনে কি লৈছে ইয়াত এই পাঞ্জিত খাওঁ দোকানীটো যে ই কংস ভাও লৈছে কি কংস এই কি কংস ৰাসে ধ্বংস নাযাওঁ মই চাবলৈ তই যাবি তই গৈ থাকিবি চাবলৈ মই নাযাওঁ এই মই অকলে নাযাওঁ দেই আপুনি যাব লাগিব সিৰাও কংস নেকি পেটৰ ভৰত ভৰিয়ে ৰাঙিব নে ময়ে ভাল কৰিলোহেঁতেন তাতকে কংস ৰাইজে দিছে আৰু লৈছে আৰু আচোন বব খোৱা চাওঁগে বৌ বৌ পাক কি হল একো জ্ঞান নোহোৱাকে এনেকে ভাও ল'ব নালাগে নহয় মইনো কেলে আনিছো তুমি কেলে আছা অংস কোন তুমি কোৱাচোন অংস কোন মইনো কি কৰিব লাগিব তুমি ৰখা তুমিতো আৰু এনেকে থাকিলে হল আৰু বিষ্ণু এনেকে থাকে তেতিয়াহ'লে পুতনা আহা এতিয়া নিজৰ সংস্কৃতিটো জীয়াই ৰাখিবলৈ জাতিটো বহুত প্ৰয়োজন বিষয় বস্তুৰ প্ৰতি সাম্য জ্ঞান থকাটো বিশেষ প্ৰয়োজন দেখাক দেখি কৰিবলৈ গ'লে আমাৰ এই নৱপ্ৰজন্মই কি শিকিব কেনেকে আগুৱাই যাব কি এবাৰ ভাবিছা নাই আপোনালোকে এবাৰ ভাবি চাওক আপোনালোকে হয় দেই এই আবেগত কামবোৰ কৰিব নাপায় মই আজিকে ভালদৰে শিকি ল'লো আৰু বৰ লাজ পাইছো দেই আজি মই আপোনালোকে যে বস্তুবিলাক আয়ত্ত কৰি ল'ব তাৰপিছতহে এইবিলাক হয় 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 এই নিজৰ জাতিটোৰ স্বাৰ্থত আমি সকলো কাম শিকিব লাগিব এইবাৰ যে বাহিৰত পৰা
ঠিক আছে মুক দি দিলে হল জেন্ডার দি দিলে হল ঠিক আছে আমি সাইলম সবে সাইলম ন সাইলম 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 ঠিক আছে মই দি দিছো দি দিছো বেয়াছা না পাবো আর এ পাও না পাও হে আমি ভিডিও চাম বাৰ হ্যাঁ ঠিক আছে ঠিক আছে যাব আর হ্যাঁ ঠিক আছে হাজৰিকা আছে না আকৌ ভিডিও কিটা দিছিলে অ দেখো আছে মই মোবাইল নাই ন ফোন মোবাইল আমো অ ঠিক আছে মই দেখো সাম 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 কেনে মই সোৱাই নাই ন হয় তোমাৰো দেখো মই তো দেখো কেনে কৰা হৈছে এই আছে এটো কমফৰ্ট অ এটো তোমাৰ পুত না এনেকে নাচিব লাগিব তাকে হে অ মই অথনি ভুলকৈ নাচিছিল কমফ এনেকে নাচিব লাগে আসলতে ঠিকই আছে হাজৰিকা ভাল বস্তুই দিলে ইয়া কমফ রথমা Thank you.